নমস্কাৰ বন্ধুসকল মই প্ৰাঞ্জল আসামিজ স্পোর্টস ব্লগৰ অন্য এটি ভিডিঅলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ বন্ধুসকল বৰ্তমান ভাৰতীয় ফুটবলৰ এটা চৰ্চিত নাম হৈছে মনীষা কল্যাণ আপোনালোক হয়তো বহুতে তেওঁক জানে বা তেওঁ খেল চাইছোঁ মনীষা কল্যাণ ইউৰোপিয়ান চেম্পিয়নশ্বিপত খেলা প্ৰথমজন ভাৰতীয় ফুটবলাৰ হিচাপে পৰিগণিত হ'বলৈ গৈ আছে আৰু এইটো আমাৰ কাৰণে এটা বৰ ডাঙৰ খবৰ এটা বহুত ভাল খবৰ হয় প্ৰত্যেকজন খেলুৱৈয়ে ইউৰোপত খেলাৰ এটা সপোন থাকে আৰু আমি মনীষাৰ খেল যেতিয়া চাওঁ বা মনীষাৰ খেল যেতিয়া আমি দেখোঁ আমি এটা কথা লক্ষ্য কৰিব পাৰোঁ যে এটা ডাঙৰ ক্লাবত বা এটা এজন ভাল খেলুৱৈ হ'বলৈ যিখিনি গুণ লাগে অৰ্থাৎ তেওঁ টেকনিক হওক বা স্কিলেই হওক বা স্পীডেই হওক বা ফিজিকেলিটিয়েই হওক এই সকলোখিনি গুণ আমি মনীষাৰ খেলত দেখা পাওঁ আৰু মনীষাও চাগে সৰু অৱস্থাতে তেনেকুৱা এটা সপোন আছিল যে কেতিয়াবা ডাঙৰ হৈ তেওঁ ইউৰোপত খেলিবলৈ বিচাৰিছিল আৰু তেওঁ সেই সপোনটো লাহে লাহে বাস্তৱত পৰিণত হ'বলৈ গৈ আছে মনীষা চাইপ্ৰাছৰ এপ'লনিছ নামৰ এটা ক্লাবত দুবছৰৰ কাৰণে চুক্তিবদ্ধ হৈছে আৰু আগন্তুক বৰ্ষত আমি তেওঁক ইউৰোপত খেলা দেখা পাম আৰু এইটো আমাৰ ভাৰতীয় ফুটবলৰ কাৰণে এটা বহুত ভাল খবৰ আমি সঁচাকৈ খুব গৌৰৱ কৰিবলগীয়া বিষয় আৰু মনীষা আমাৰ নতুনকৈ উঠি অহা যুৱচামসকলৰ বাবেও প্ৰেৰণাদায়ক হৈ পৰিব কাৰণ তেওঁলোকে যেতিয়া মনীষাক দেখিব বা মনীষাক চাব তেওঁলোকৰ মাজতো এটা ধাৰণা গঢ় লৈ উঠিব যে যদি মনীষাই পাৰে তেনেহ'লে আমি কিয় নোৱাৰোঁ আৰু তাৰ ফলত আৰু তেনেকুৱা বহুত মনীষা আমাৰ মাজৰ পৰা ওলাই আহিব বুলি আমি ভাবোঁ আৰু আমি ভাবোঁ যে মনীষা দুবছৰ নহয় তেওঁ যাতে আৰু 10 বছৰ ইউৰোপত খেলি তেওঁ খেলৰ মান আৰু উন্নত কৰিবলৈ সক্ষম হয় আৰু দেশলৈ যাতে আৰু সুনাম কঢ়িয়াই আনিবলৈ সক্ষম হয় আমি তাৰ কাৰণে সদায় আশীৰ্বাদ দিয়ে আৰু আমি জানো যে তেওঁ সেইটো কাম কৰিবলৈ নিশ্চয় সফল হ'ব মনীষা সাধাৰণতে পঞ্জাৱৰ পৰা আহে আৰু মনীষা যেতিয়া সৰুতে ফুটবল খেলা আৰম্ভ কৰিছিলে সেইখিনি সময়ত কি হৈছিলে তেওঁ য'ত ফুটবল খেলিছিলে তাত তেনেকুৱা মহিলাৰ কাৰণে কোনো তেনেকুৱা ফুটবল টীম নাছিলে আৰু তাৰ ফলত কি হৈছিলে তেওঁ যে ল'ৰাসকলৰ লগত খেলি তেওঁ ফুটবলৰ আদিপাঠ শিকিবলৈ আৰম্ভ কৰিছিলে আৰু ইয়াৰ ফলত তেওঁৰ কাৰণে যথেষ্ট এটা সুবিধা হৈছিলে কাৰণ ল'ৰাসকলৰ লগত খেলাৰ কাৰণে তেওঁ এটা ফিজিকেলি টাফ কম্পিটিশ্যন কৰিবলগীয়া হৈছিলে আৰু সেইটো তেওঁ খেলৰ মান উন্নত কৰাত যথেষ্ট সহায়ক হিচাপেও পৰিগণিত হৈছিলে মনীষা প্ৰফেচনেল কেৰিয়াৰ আৰম্ভ হৈছিলে চেতু এফ চি নামৰ এটা ক্লাবৰ জৰিয়তে তাৰপিছত তেওঁ গোকুলাম কেৰালা এফ চিলৈ আহে আৰু গোকুলাম কেৰালা এফ চিক দুবাৰ IWL জিকোৱাত তেওঁ গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰে 2020 বৰ্ষত তেওঁ বেষ্ট ইমাৰ্জিং প্লেয়াৰ অফ দি ইয়েৰ হিচাপেও ঘোষিত হয় আৰু 2021 বৰ্ষত তেওঁ যি পাৰফৰ্মেঞ্চ দেখুৱালে তাৰ ভিত্তিত তেওঁ টুৰ্ণামেণ্টৰ হিৰ অফ দি লীগ নামেৰেও বিভূষিত কৰা হৈছিলে মনীষাই 2019 চনত হংকঙৰ বিৰুদ্ধে এখন আন্তৰ্জাতিক খেলৰ জৰিয়তে ভাৰতৰ হৈ অভিষেক ঘটাইছিল আৰু তাৰপিছত মনীষাক এতিয়াও পিছলৈ ঘূৰি চাবলগীয়া হোৱা নাই আৰু মনীষাৰ সবতকৈ ডাঙৰ এচিভমেণ্টটো হৈছে যে 2021 চনত তেওঁ ব্ৰাজিলৰ বিৰুদ্ধে গ'ল কৰি তেওঁ নিজৰ নাম ইতিহাসত লিপিবদ্ধ কৰিবলৈ সক্ষম হৈছিলে আৰু মনীষা হৈছে ব্ৰাজিলৰ এগেইনষ্টে গ'ল কৰা প্ৰথমজন ভাৰতীয় খেলুৱৈ আৰু এতিয়া মনীষা ইউৰোপত নতুন প্ৰশিক্ষকৰ তত্বাৱধানত খেলিব তাৰ ফলত তেওঁ ইউৰোপৰ ফুটবল শৈলীৰ বিষয়ে ভালকৈ জানিব আৰু এইটো পিছলৈ ভাৰতীয় ফুটবলৰ উন্নতিৰ ক্ষেত্ৰত যথেষ্ট সহায় হ'ব বুলি আমি আশা কৰিব পাৰোঁ গতিকে আজি ভিডিঅ'টো ইমানেই আৰু এনেকুৱা কিছুমান ভিডিঅ' লৈ মই আপোনালোকৰ ওচৰলৈ পুনৰ আহিম গতিকে ভিডিঅ'টো যদি চাই ভাল লাগিল কমেণ্ট কৰিবলৈ নাপাহৰিব ধন্যবাদ